আৰু এইটোৱে হৈছে বেলখৰ মন্দিৰ। বহুতে বহুত আশা কৰি কিনে ইয়াতে ছাতিবিলাক দিয়ে, কিন্তু আধা মানে জ্বলিবই নাপায়, তাৰপিছতে নুমাই যায়। আৰু এইবিলাক চব গোটেই এইবিলাক চব পাৰ পাৰ কৰ এইবিলাক গোটেই এৰি দিছে। বেলচৰৰ পূজাত আপুনি ৰাতি 12টা বজাতে মানুহ পাব আৰু দিনত 12টা বজাতে মানুহ পাব। মানুহ চব মানুহ। এতিয়া এই মন্দিৰটোৰ পৰা এটা ধ্বংসত চাই লওক, এনেকে নাম দেখি তাৰমানে চাই লওক ধ্বংসতটো। 3, 2, 1 গ'। আগতে মানে কি জিলাপি 10 টকাত বহুত কেইখান পাওঁ, আজি 10 টকাত জিলাপি কেইখান পাওঁ আমি চাম। আৰু 10 টকাৰ জিলাপি নাছিল, 10 টকাৰ কিমান পাম? 2017 চনত কিমান খান পোৱা আছিল? কেইদিনমান বুজা চালা চালো, একদিন কণ্টিনিউ চাই আছে, কণ্টিনিউ ডেইলি আহি আছে, ডেইলি আহি আছে। তো কালি আমাৰ টিউ যাবা তে নিশ্চয় চেষ্টা কৰিম যাবা। আৰু এইপিনে লাগ পালো ত্ৰিদিবা ক'ত ক'ত পূজা চালা এবাৰ? মানে ক'ত মানে আমাৰ মানে লোৱাৰ আসামতে বহুত জেগাত চালো, লোৱাৰ আসামত চালা। আৰু বেলচৰত এইয়ে প্ৰথম না? প্ৰতি বছৰে আহো, মানে প্ৰত্যেক বছৰে আহো, প্ৰতি বছৰে আহো। মানে আজি বলি দিব না, বলি বলি দিয়াৰ মানে হ'লে আৰু চাব নাপালো। আৰু কালি আমাৰ টিউ আহিব, যাব পাৰিম। আমি এই লোৱাৰ আসামত গোটেই মানে হেৰিয়ে চাম আৰু দুৰ্গা পূজা আছে। এই বিল্লেশ্বৰ দেৱালয় মন্দিৰৰ পৰা আৰু ডাইৰেক্ট পাই গলো পাঠশালা। আৰু পাঠশালাত বোলে বম পূজা হৈছে, বম পূজা কিবা বম হৈছে চাই আহো বোলক গাইছে। এখনে হৈছে পাঠশালা দুৰ্গা পূজাৰ গেট চাব পাৰে, ধুনীয়া কৰি লেখা আছে পাঠশালা পূজা মণ্ডপ চাব পাৰে এইভাগে একদম আৰু পূজা। আৰু ইয়াৰ পৰা গাইজ যাবা নোৰো চাওক, ইয়াৰ পৰা জুম কৰি দিছোঁ গাইজ চাই লওক। তো গাইজ চাব পাৰে একদম পাঠশালাত একদম আৰু ফুল মানুহ ইভাগৰ পৰা এইভাগৰ পৰা মানুহে মানুহ গাইজ চাব পাৰে একদম। পাঠশালাত কিবা পূজা চাই আহি ভাল লাগিল, কিবা এটা ভাল লাগিছে আৰু দিম গাইজ চাব গাইজ আৰু এইভাগে আছে মোৰ লগ দিলে খান্ত
ইয়াৰ নামটো কি তোৰ মোৰ নাম বিকি কৰি আৰু তো মোৰ নাম ৰাহুল আৰু এ ভাই দাদাই মোৰ নাম বলে দাদা বুজি পাই আমাৰ আমাৰ খামাকা হৈছে আপোনালোকে জানে মই যেন ভিতৰত যাবান আৰু মই যাবান আৰু যেতু দুদিনমান পিছত এই টুপিটো মানে তিৰিটো এৰি দিম যিদিনাখন এৰিম আপোনালোকে গমে পাব সিদিনাখন কোনদিনা এৰিম আপোনালোকে গমে পাব তো এটা বলক দুর্গা পূজা চাম বলক রাকেশ রেন আছে বলে বোম গায়ক আছে বলক গাইছে আর এইখন হইছে আমার টিহুর গেট আর রাকেশ রেনের সর আগতে তার মানে ড্যান্স চাইলাম আর এটা আমি রাকেশ রিয়ান্দার গান চাম গান শুনক গাইছে একদম ধামাকা গীত গাইছি শুনক গাইছি আপোনালোকক ইমান দেখি থাকিব নোৱাৰো তাৰমানে ফাংচনৰ কাৰণটো জানে আপোনালোকে তাৰমানে কপি ৰাইডৰ কথা আছে কপি ৰাইড পৰি গ'লে গেল আৰু ভিডিঅ'টো তাৰমানে গ'লে ৱাচ টাইমো নাপাওঁ একোৱে নাপাওঁ তো ইয়াৰ ষ্টেজৰ ওপৰৰ পৰা একদম ধুনীয়া চাই লওক তাৰমানে মানুহ চানুহ চাই লওক তাৰমানে কিমান মানুহ আছে মানুহ মানে আছে আমাৰ ইয়াতে তিহুতো মানুহে গম পালোঁ মানে তাৰমানে কিমান মানুহ আহিছে তাৰমানে একদম কি ক'ম তাৰমানে আল্টিমেট ৰাতিৰ পৰা পোৱা হৈ গ'ল তাৰমানে কালি ৰাতি ভিডিঅ'টো এণ্ড কৰা নহ'লে কাৰণে ইটাই কৰি দিলোঁ তো তাৰমানে 4-5 কেইদিনমান পূজা দেখুৱাবলৈ চেষ্টা কৰিছোঁ তাতে যদি কিবা অলপ ভুল ভান্তি হৈছে আপোনালোকে ক্ষমা কৰি দিব তো আজিৰ ভিডিঅ'টো ইমান যদি ভিডিঅ' ভাল লাগিছে লাইক কৰিব যদি নতুন ছাবস্ক্ৰাইব কৰিব লগ পাম এটা নতুন ভিডিঅ' ৰৈছে তেতিয়ালৈকে ভাই ভাই লগ পাম মানে কি টিহুত তাত বেছিকৈ দেখা নহ'ল তাৰমানে টিহু এটা নতুনকৈ টিহুত মানে এটা বেলেগকৈ ব্লগ আহিছে তাৰ পূজাৰে ব্লগ আবন ধৰণৰ ব্লগ হ'ব তাৰ আজিৰ ব্লগটো কালি পাব আৰু কালিৰ ব্লগটো আজি দিম তাৰমানে সেই না তাৰমানে ঘটনা জ্ঞান তাৰমানে একেদিনাই মানে ইডিট কৰি দিবা নোৱাৰি টিহুৰে হ'ব তাৰমানে সেই তো আজিলৈ মানে ধন্যবাদ লগ পাম নেক্সট ব্লগত